Kashmir's birthday. আমি কন্টেক্ট বাণিজ্যিক বিরতি নীৰৰ জন্মদিনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। প্ৰথম প্ৰথম সকলোৱে লিখি আছিলে যে নীৰৰ জন্মদিনত এগছি শৰাই দিব, বা অভিয়াছলি এইটো আমি দিমেই, আইতাকে অম্বুবাই আগতে ঠিক কৰি থৈছে, এতিয়া সব ওলাই মেলি আছে। আৰু ইমান লাকি যে নীৰু উঠি গৈছে, মই মাক কৈছিলো ৰাতিপুৱা ইয়াত বিৰাট কুঁৱলী, মাহঁতে 7:00 দিব লৈছিলে, মোৰ অকণমান সময় ৰৈ দিয়ে, কাৰণ সেই 8:30 নীৰ উঠিয়ে যায়। আৰু আমি শৰাইখন দিবলৈ যাব লওঁতে নীৰ উঠিছে, এতিয়া 8:00 বাজিছে, নীৰু উঠিলে আমাৰ শহাপোৱালি পিছফালে জেঠায়েকৰ কোচত, সেইকাৰণে আমি এতিয়া নীৰকো লৈ যাম মন্দিৰলৈ। গতিকে আজিৰ দিনটোৰ আৰম্ভণি আমি আমাৰ গোঁসাই ঘৰৰ পৰা কৰিম, নীৰৰ নামত এক মানে এভাগ শৰাই দি পেলাই। গতিকে সকলোকে স্বাগতম জনাইছো নীৰৰ জন্মদিনলৈ। মোৰ শিৱাই নে মোৰ নো শিৱাই নে মোক ভালে ৰাখা সদায় যেন, স্বাস্থ্য ভালে ৰাখা, মোক সকলো ফালৰ মাজে ভালে ৰাখিবা দেই, মোৰ গোসাঁইটো জন্ম হোৱা দিনাখন প্ৰথম ৰাতি গোটেই ৰাতি মায়ে তাক কোচত লৈ পেলাই আছিলে, বহুত দিগদাৰ কৰিছিলে, এই মায়ে গোটেই ৰাতি তাক কোচত লৈ পেলাই আছিলে, সেইকাৰণে শৰাই ভাগ দিয়াৰ মানে হেৰিটো মাৰে হয় আচলতে, সেইকাৰণে শৰাইখন মায়ে আগবঢ়াইছে, চাকি গছ মায়ে জ্বলালে, এতিয়া খালি এগছি চাকি মই জ্বলাম আৰু এগছি অঞ্জুবাই তাৰ নামত জ্বলাব, ন আমাৰ ল'ৰাই ধূপ চুপ হেৰি কৰি তাকো আগলৈ যাব লাগে দেই। নন্দিনী নিত্যা লক্ষ্মী নিষ্কলংকা নিৰিহা নিত নূতনা ৰক্তা ৰক্ত মুখী বাণী বহু যুক্তা বহু প্ৰদা। আমাৰ ল'ৰাই এতিয়া ঘণ্টাও বজাইছে আৰু ককা দৌৰি দৌৰি আহিছে দবা কবাবৰ কাৰণে, কাৰণ আপিতাই সদায় হেৰি কৰে, কিন্তু মানে নীৰ বেছি সোনকালে উঠি দিলে, সেইকাৰণে আমি অকণ ৰৈ দিছোঁ। আৰু নীৰ মোৰ গাত থকাৰ পৰাই আচলতে মই তাক দুৰ্গা উৎসৱটো সদায় শুনাইছোঁ, মায়েও হিয়া শুনাইছিলে ন হিয়া জন্ম হোৱাৰ পিছত, মোৰ এইটো মানে এটা অভ্যাসৰ নিচিনা হৈ পৰিছে। মই দুপৰীয়া আগতেও সদায় সি গাত থাকোঁতে মই ৰাতিপুৱা গা ধুই পেলাই তাক সদায় দুৰ্গাচপটো শুনাওঁ, আৰু ৰাতি শোৱাৰ আগতেও তাক দুৰ্গাচপ সদায় শুনাইছিলোঁ, আৰু সি মুভমেণ্ট কৰিছিলে মোৰ দুৰ্গাচপ শুনিলে, আৰু সি শোৱাৰ আগতে সদায় দুৰ্গাচপটো আমি গাওঁৱেই এবাৰ মই তাৰ কাৰণে, আৰু দুপৰীয়াহে খোৱাব কৰোঁ মায়ে দুৰ্গাচপেই গায়, সেইকাৰণে আজিও আমি তাৰ কাৰণে বুলি দুৰ্গাচপ গালোঁ, মায়ে মায়ে শুনিলে আপোনালোকে অকণমান, আৰু ইয়াক ককাক আহিলে দেই। দৰাৰ মাক হয় ভাই, মানে কাপোৰটো সলাবই লাগিব ন, মেখেলাযোৰ পিন্ধি, মেখেলাযোৰ পিন্ধি মানে অকমান দৌৰিবৰ কাৰণে দিগদাৰি হৈছে। আৰু মোক হিয়াজনে সুধিছে, হা আজি ৰিম্পুমি যোৱা বছৰ এইটো সময়ত তুমি কি কৰি আছিলা, মানে হস্পিটেল গ'লানে? ইয়েছ, এতিয়া 9:25 হৈছে, যোৱা বছৰ মই ৰাতিপুৱা 6:00 বজাতে ৰেডি হৈ আছিলোঁ, 5:00 বজাতে গা ধুই পেলাই মই ৰেডি হৈ আছিলোঁ আচলতে, কাৰণ ৰাতিপুৱা মুভমেণ্ট পোৱা নাছিলোঁ মই, সেইকাৰণে ভয় খাই গৈছিলোঁ, আৰু 6:15 ইয়াক জগাইছিলোঁ, ব'লা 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 হস্পিটেল যাওঁ হস্পিটেল যাওঁকে, আৰু আই থিংক 6:30 আমি গৈছিলোঁ নেকি ন, 6:30 আমি গৈছিলোঁ, তাৰপিছত ক'ভিড টেষ্ট সেইবোৰ কৰাই মেলি 9:00 বজাত মই ৰুমৰ ভিতৰত আছিলোঁ, এতিয়ালৈকে মোক সেই চেলাইন টেলাইন লগাই মেলি ৰেডি কৰিছিলে, 11:00 টপকিলে আৰু 11:00 পাছত আমাৰ
বিয়া জনের ভায়েক জন্ম হয়েছিল আর মোক 11-18, 11-20 মানত কইছে মোক আজি নীরৰ বিয়া এদিম সেদিম ভাই ছোৱালী এজনী লাগে আপোনালোকে দিয়কচোন ভাই ছোৱালী আহাচোন নীরক বিয়া কৰোৱাচোন ছোৱালী আনি পেলাই বিয়া পাতি দিলে এতিয়া হৈছে আমাৰ নীৰৰ গা ধোৱা পৰ্ব দৰাক গা ধোৱাম এতিয়া কি দিব লাগে সোণৰ আঙঠিটো দিব লাগে ন ৰবা সোণৰ আঙঠিটো মানে শকত হলো যে অকণমান সেইকাৰণে খুলিবলৈ হেৰি হয় খুলি আছো দিছ চবেই খুলিছে দে চব ফালৰ পৰা অকে পানীখিনিত দিব লাগে বোলে সোণৰ আঙঠি তাৰপিছত তিল তিল ৰূপৰ আঙঠি ৰূপৰ আঙঠি দিব লাগিব মোৰ ৰূপৰ নাইকিয়া মায়ে দিব লাগিব জেঠাইকেও দিছে ওম দিয়া চব এজাৰ জিমত আৰু ভাল ভাল আঙুঠি দিছে ওম একেবাৰে সোণ ৰূপ যোনে যোনে যি দিব বিচাৰে দি দিয়া হব ঘূৰাই নব খালি কোনোবাই দিবা নেকি আৰু সোণ ৰূপ বহুত দেরি মূরত মই ওলাই মেলি আহিলো একদম সাজি কাছি আমি এওঁৰ মই মিলি মিলি আর দৰাৰ মোমায়েকে আকৌ শ্বেৰৱানী পিন্ধিছে দেই আর লাটু মামা আমাৰ তিন দিনৰ আগতে পাইছিলেহি আৰু আমাৰ আলহী অ জেঠাইক কৈছত আমাৰ জেঠাইক কৈছত নিৰ্মাইনা আৰু আমাৰ আলহী পাই গলহি কিন্তু মই ওলোৱা দেৰি গেষ্ট হ'ব আৰু জেঠাইক দৰাৰ মা গলোৱা নাই এতিয়ালৈকে দৰাৰ এজনী মাক আছে নহয় হৈ যাব ন আৰু এয়া আমাৰ থিয়েটাৰ পৰিয়ালৰ চাব আহি গ'ল হিৰোয়ে মানে অকমান লেট এণ্ট্ৰি মাৰিছে হিৰোয়ে বুলি কৈছে ভিডিঅ' কৰিছে নে নাই গলে সেইটোৱে হয় ন যে গোটেইকেইজনী একেলগে বহি লওঁ মানে ঘৰৰ মানুহ কাছিবলৈ ক'ত কি খাবলৈ আছে বল খাওঁগৈ খাওঁগৈ বুলি হয় নে মায়ে কৈছে বল পকৰি চাহ খাওঁগৈ আৰু ফাইনেলি এতিয়া কালি যে আমি ৰিহাৰ্চেল কৰিছিলো তাৰ ডান্সটো কৰিম পুৰা তাৰ ফেভৰেট গান চলি আছে কি পৰম সুন্দৰী বাহঁতে নাচি আছে কিন্তু তাক খোৱাটো সময়লৈ কৰিব লাগিব সেইকাৰণে আমি তাক খোৱাটো খুৱাই দিলো এতিয়া আমি যাম কেক কাটিবৰ কাৰণে আৰু কেক কাটিবৰ কাৰণে তাৰ কাপোৰযোৰ আইতাকে এযোৰ কাপোৰ দি পঠাইছে আপোনালোকে গম পায় তাৰ ইগৰাকী আইতাকে এই বেংগলৰ পৰা আমি আহোঁতে এযোৰ কাপোৰ দি পঠাইছিলে সেইকাৰণে আমি তাক এতিয়া এইযোৰ পিন্ধি আছোঁ কেক কাটিম ন আইতাকে কাপোৰ পিন্ধিম ন খানা পিনা খোৱাই হৈ গ'ল আইতাকো নহা কাৰণে বেয়া পালো মই এতিয়া আমি নিয়ৰ কেকটো কাটিলো 28 পিতাৰ বাৰ্থডে আছিলে সকলোৱে জানে আমি পিতাৰ বাৰ্থডেটো মানে হেৰি কৰা নহলে ঘৰত আমি অকণমানকে পাতিছিলো বাৰু কিন্তু তথাপিতো আমি পিতাৰ কেকটো আজি কাটিম সকলোৰে আগতে গতিকে পিতাৰ কেকটো আনা থাকিলে মংগল হওক আশীর্বাদ করছি
আর যেহেতুকে সাত নভেম্বৰত মোৰো বাৰ্থডে আছিলে আৰু এইবাৰ প্ৰথমবাৰৰ বাবে বাহত মোৰ লগত নাছিলে সেইকাৰণে ছাৰপ্ৰাইজ প্লেন কৰি এওঁলোকে মোৰ কাৰণে এটা কেক আনিলে নীৰজ জন্মদিনতে ময়ো কেক কাটি ল'লো মোৰ বাৰ্থডে আমাৰ কেক কটা হৈ গ'ল ভাত খোৱা পৰ্ব চলি আছে বাৰু আৰু তাতে আমি এটা ছাৰপ্ৰাইজ পালোঁ আমাৰ ঘৰৰ মানুহখিনিৰ পৰা আহিছে কিন্তু আমাৰ ইউটিউব ফেমিলি পৰিয়ালৰ দুগৰাকী সদস্য আহিছে এয়া হৈছে জুৰি আৰু নিহাৰ বিৰাট ভাল লাগে বাৰ সদায় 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 ৰাতি ভাত খাব সময়ত মানে এটা আপোনাৰ সদায় একদম পুৰা হেৰি নটিফিকেশ্যন কেতিয়াবা তলত গুচি গ'লে আকৌ মাৰি পেলাই চাৰ্জ কৰি ভাত খাব সময়ত ডেইলি লগাওঁ কালিহে নগ'লো ভাত খাব সময়ত অঁ তাই কালি মানে আহিয়ে মোক কৈছে বা আপুনি কালি ভিডিঅ' নিদিলে ন মই কৈছোঁ কালি একচুৱেলি সময় নাপালোঁ মই আৰু থেংক ইউ ছ' মাছ মানে গুৱাহাটীৰ পৰা ইয়ালৈ আহিছা নীৰজ চাবৰ কাৰণে মানে বহুত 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 ভাল লাগিছে থেংক ইউ ছ' মাছ ইমান মৰম দিয়া বাবে আমাক আৰু তাইৰো এটা চেনেল আছে চিফুংঘৰীয়া যাত্ৰা আপোনালোকে চাব আৰু বাৰ চুৰেদি গৈ পেলাই মোক ছাবস্ক্ৰাইব কৰি দিব সহায় কৰিব আৰু বা সদায় ভাল লাগে ইমান ভাল লাগে মানে যিমান বাৰ চালেও হেঁপাহ নপৰে ভাত ভাত সন্ধিয়া ভাত খাব সময়ত মানে পেটত নোযোৱা নিচিনা হয় আৰু আৰু 10 বছৰ আগৰ আপুনি চেনেল আৰু এটা খুলি থৈছিলে ন তাত হিন্দী চিৰিয়েল চিনেমা কৰিছিলে মই সেয়াও খুচৰি খুচৰি চাইছো আৰু সঁচাকৈ আজি নিজকে বহুত লাকি ফিল কৰিছোঁ যে এনেকুৱা এটা মৰমীয়াল পৰিয়ালৰ মাজত মই জন্মগ্ৰহণ কৰিছোঁ য'ত আছে কেৱল অফুৰন্ত মৰম এতিয়া চিম্পা বাহা যিহেতুকে থিয়েটাৰলৈ যাব লাগিব গতিকে আজি আমাৰ দিনৰ কাৰ্যসূচী আমি এইখিনিতে সমাপ্ত কৰোঁ আমাৰ মানে বিহুৱতীকেইগৰাকীক আমি কৈছোঁ ধুলীয়া বিহুৱতীসকলকে আপোনালোকে অকণমান ৰুমে ৰুমে গৈ পেলাই হেৰি কৰক ৰেষ্ট লওক দাদা বাইদেউসকল অকণমান অকণমান জিৰাই লওক আপোনালোকে তাৰপিছত গধূলিলৈ আমি আপোনালোকৰ নৃত্য পৰিৱেশন চাওঁ খন্তেক বাণিজ্যিক বিৰতি বাণিজ্যিক বিৰতিৰ পিছত আকৌ মই ঘূৰি আহিছোঁ আপোনালোকৰ মাজলৈ আমি বাইদেউসকল আপোনালোকে যাওক এতিয়া নে নাচিব অকণমান বাইদেউ এতিয়া চিভিল ড্ৰেছলৈ যাব কাৰণ বাইদেউ যাব লাগিব থিয়েটাৰ আজি জয়মতী আছে উপায় নাইকিয়া আপোনালোকে ফুটি ফাটা কৰি থাকিব এতিয়া জয়মতী আমি ওলাবগৈ লাগিব গৈ নাই আমি এতিয়া পুৰা ৰেষ্ট ল'ম বা থিয়েটাৰ পৰা আহিলো তাৰপিছত আপোনালোকে ৰেষ্ট ল'ব পাৰ্টি কেনে কৰিবলৈ যাম এতিয়া খিচিং খাচাং হৈ আছে আমি মানে হেৰি কৰিছো হা এতিয়া গিফ্টবোৰ অকণমান খুলিছো আৰু গৈ পেলাই ইহঁতি কৈছে গিফ্টবোৰ খোলাচোন গিফ্টবোৰ খোলা এই কালাৰ পেঞ্চিল বুকছ ওলাইছে ন কিতাপবোৰ আছে হিয়াৰ এতিয়া মানে নীৰৰ নহয় হিয়াৰ হৈছে হিয়া কৈছে অৰে বমি দিয়াচোন মই ব'ৰ হৈছো মোক কালাৰ পেঞ্চিল দিয়া মই কালাৰ কৰো এতিয়া নীৰক তাহাঁতি অ এতিয়া বায়েক মাহীয়েক আৰু মোমায়েকে মিলি পেলাই নীৰক পঢ়োৱা বা পঢ়োৱা পঢ়োৱা ল'ৰাক ভাগৰ বোলা বস্তু নাই আৰু তেওঁ একদম বায়েকৰ ভায়েক বায়েকে মানে বাওঁহতীয়াটো এই বায়েকে বাওঁহাতীয়ে কালাৰ কৰি আছে তাক দিলে পেণ্টটো সোঁহাতে ধৰি পেলাই তেওঁ সোঁহাতি নহয় তেওঁ বাওঁহাত দিয়ে ধৰে অ'কে চ' এয়াই আছিল নীৰৰ বাৰ্থডে ভিডিঅ' মানে আমি এতিয়া সামৰণি মাৰোঁ আৰু সকলো হেৰি হ'ল এতিয়া আমি ঠাণ্ডা কাৰণে জুই ফুৱাব লৈছোঁ গোটেইবোৰে আমাৰ এতিয়া জুই পুৱাই ঠিক আছে জুই পুৱাই অঁ পিতাই মাজে মাজে শুধৰাই থাকে নহয় জুই পুৱাই
আড্ডা মারো আমি অকনমান গতি আজি ভিডিওতে এখিনিতে সামৰণি মাৰো আশা কৰো নীৰৰ বাৰ্থডে ভিডিওটো চাই আপোনালোকে নিশ্চয় ভাল লাগিছে কেইদিনমান পিছত দেখা পালে এখানে বেয়া নাপাব কাৰণ এইকেইদিন ইমান ব্যস্ততাৰ মাজত এডিটিং কৰিবলৈ সময় নহ'লেগৈ আৰু সেইকাৰণে অকণমান এডজাষ্ট কৰিব আৰু আপোনালোকে বাৰ্থডে দুদিনৰ পিছত দেখি আছে চাগে সেইকাৰণে আৰু এইবোৰ পিছফালে এৰেঞ্জমেণ্ট যিমানখিনি বাৰু চেষ্টা কৰিলোঁ আৰু এনেদৰে সদায় নীৰক মৰম আশীৰ্বাদ কৰি যাব আমাৰ পৰিয়ালটোৰ লগত সদায় থাকিব যদি চাই ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যিসকল নতুনকৈ চাই আছে কি ছাবস্ক্রাইব কৰিব নাপাৰিব কিন্তু ন আজিলে টাটা ৰ'ব ৰ'ব পিকচাৰ এতিয়াও বাকী আছে কিন্তু জেঠাইকে আহি ক'লে যে নীৰৰ জন্মদিনৰ দিনা এটা ফাংচনটো হ'বই লাগিব কাৰণ আমাৰ মাজত আছে বহু কেইগৰাকী ভাল ছিংগাৰ আৰু প্ৰথমগৰাকী প্ৰতিযোগীয়ে এবাৰ নৃত্য পৰিৱেশন কৰিয়ে আছে গতিকে অফুৰন্ত মনোৰঞ্জনৰ বাবে ভিডিঅ'টো শেষলৈকে চাব কাৰণ প্ৰস্তুতিবাৰ এটা স্পেচিয়েল গান আহি আছে অঞ্জুবাই মোৰ কাৰণে মোৰ বাৰ্থডে সদায় এটা কেক আনে কিন্তু এইবাৰ যিহেতুকে আমি শ্বিলঙত আছিলোঁ অঞ্জুবা আমাৰ লগত নাছিলে সেইকাৰণে অঞ্জুবাই কেকটো আনিব নোৱাৰিলে তাৰপিছত আমি বহুত দূৰত আছিলে সেইকাৰণে তাৰ পিছদিনাখনো তাই আহিব নোৱাৰিলে সেইকাৰণে আজি অঞ্জুবাই মোৰ কাৰণে এটা কেক আনিছে এতিয়া আমি নীৰৱ বাৰ্থডে দিনাখন এইটো আচলতে আমি কেকটো কাটিম দুইটাই পৰিছে মাক সোধে আপোনালোকে দেখিলেই বাৰু আমাৰ গীতিকটো বহুতে চিনি পায় পিতৃৰ ভণ্টি আজি আমাৰ ৰাহুলো আহিছে অথনি দেখা পালে কিন্তু তথাপিতো মই বোলো অকণমান দেখাই দিওঁ আমাৰ এয়া বৰ ওখ দুইটা বৰ দিগদাৰ হয় মিলাবলৈ আমি বৰ কটিয়া সিহঁতকেইটা ইমান ওখ ওখ নহয় মইতো আৰু কটো আৰু মোৰ মানুহজনে ইফালৰ পৰা টৰ্চলাইট মাৰি আছে কাৰণ এইখিনি লাইট নাই এতিয়া মানে ৰাহুলে কিবা এটা ক'ব মানে বহুত মানুহে মোক সুধিছে যে আপোনাৰ বৌ মানে পৰাশী পৰাশৰ কোন হয় মানে গীতি মোৰ কোন হয় খুলি থাকে তো মই বহুতক জবাব দিবলৈ নাইকিয়া হৈছে আজি মই নিজে ভিডিঅটো আহি গৈছো তো সেই ভিডিঅটোত মোকে মানুহে সোধক যে ৰাহুল দা আপুনি কোন হয় তো একচুৱেলি গীতিক দেখিছে গীতি আগতেও আহিছে মান্দাকাটলৈ আমি আছিলো হেৰি ইয়াৰ অন্নপ্ৰাশনত নীৰ অন্নপ্ৰাশনত আহিছিলে তাৰপিছত পিতিহঁতো আহিছিলে আমি ইয়াত আছিলো গতিকে গীতিক দেখা পাই আছিলে আৰু পুনে যাওঁতেও আমি লগ পাই থকা হয় সেইকাৰণে গীতিক দেখি থকা হৈছে আৰু এতিয়া তাহাঁতি আমাৰ ওচৰতে থাকে বেলতলাত গতিকে আমি আশা কৰিম যে আৰু সঘনাই লগ পাম দেখা পাই থাকিম বুলি আৰু একচুৱেলি তাহাঁতি তাই আজি ছুটি লৈ পেলাই আহিছে সেইটোৱে মিন কৰে তাৰমানে মোক কিমান ভাল পাই দেখিছে আপোনালোকে এয়াই হৈছে ফেমিলি এয়াই হৈছে ফেমিলি মানে ভেৰি লাকি কি এনেকুৱা মই ফেমিলি মেম্বাৰ্ছ পাইছো আচলতে থেংক ইউ আমি এতিয়া মঞ্চত আমাৰ অতিকে মৰমৰ ডক্টৰ ৰিপুণ বৰপূজাৰীক আমি আমন্ত্ৰণ জনাইছো তেখেতে আসন গ্ৰহণ কৰক আৰু তেখেতৰ জন্নত সে কম নেহি এক দিল বা হে দিল মে জো ফুলো সে কম নেহি দুনিয়া কিসি কি প্যার মে এই জোনে জোনা জোনালি মায়া রে করু হুরুগা রে মনে মনে গোই তোমায় মাহতে রব মোর মিনতি করা হয় যদি এইটো বাহিৰে বেলেগ গান নেজানে আৰু প্ৰস্তুতি পৰাশৰ
চিকিৎসা নকৰা লকডাউনত মোক কাম বেয়া কৰি দিছে গে মনে মনে অকমান আপোনাৰ ফৰফৰ চলিব মনে মনে থাকে কিছু চলিব কৰিবা কি আছে কুকিল কণ্ঠী গায়িকাৰ গান আহিছে আসলে এই গানটো আপনার দেখুৱা সিঙ্গার সকলের কারণে সংগত করেছে সংগত করেছে পিছফালে আছে রাইস সকল আপনাকে ধৈর্য ধরবে আমি অকমান উল্টা পুটা হয়েছে শুনছো আমি মানে বহু সিঙ্গার লগে গেছি তো একটা সঙ্গী হয়েছে পিছফালে এই সকলে অকমান নাচু বন্ধ করে আপনাদেরকে ভাল গান গাওক আমি পিছফালে নাচি আছে সেইটো আমাৰ কনচেনট্ৰেশ্যন ব্ৰেক কৰি দিলে আছে দিয়া তুমি গাড়ী বেয়া হৈ গ'লগে তেওঁলোকে দ্বিতীয়বাৰ যেতিয়া আমি গান গাবলৈ আহিম আপোনালোকৰ সন্মুখত আপোনালোকে ধৈৰ্য ধৰি ধন্যবাদ আপনাদের মানে মানে এটা গানেই